এজুৰ স্যান্ডেল গাইজ মই দালি পৰা আনিছিলোঁ কিন্তু মা খঙাই আছিলে কেনে পিন্ধা নাছিলে ইতিয়া ইতিয়া পিন্ধিবা নে নাই অ মোৰ চিন্ড্ৰেলা জনি এটা পিন্ধিবা আছো গাইজ মই নাথাকা কিদিন ভালকৈ মোৰ ছোৱালীজনীক মৰম দিব সাবস্ক্রাইব কৰিব ভালকৈ লাইক কৰিব শেয়াৰ কৰিব আসসালামু আলাইকুম ওয়া আলাইকুম আসসালাম তুমি কানি কিনিলা মৰম দেখাই আছে কাটি গৈছে ইছ।